বন্ধু সকল, নমামি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যোৱাখনত আমি দেখিবলৈ পাওঁ যে মাক আৰু দেউতাকে ঘৰৰ পৰা ওলাই যোৱাৰ প্লেন বনায়। এতিয়া নমামি ধাৰাবাহিকখনৰ আজিৰ খণ্ডত আমি দেখিবলৈ পাম মাক আৰু দেউতাকে ৰাতি ঘৰৰ পৰা ওলাই যাব। এতিয়া বাৰু বিভানে কি কৰিব জানিবলৈ পাব আপোনালোকে নমামি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি। এইফালে বিভানে নমামিক সকলোবোৰ কথা কৈ দিব খোজে যদিও মাকে বিভানক মূৰৰ বিষ হোৱা বুলি কৈ নিজৰ লগতে থাকিবলৈ কয়। এতিয়া বাৰু নমামিয়ে আচল কথাবোৰ গম পাবনে বাৰু? মূৰ্চনাই মাকক কাজলে যে অবিনাশৰ বিষয়ে সকলোবোৰ কথা গম পাইছে এই কথাটো জনায়। এতিয়া বাৰু মাকে মূৰ্চনাক কি কৰিবলৈ ক'ব? সঁচাকৈ নমামি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু নমামি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈ আছে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।